নমস্কার স্যার বাইদেউসকল, ড্ৰিমছ অসমৰ এক নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত মই আপোনালোকক জনাম শিক্ষকৰ প্ৰফাইল কেনেকৈ ৰি এনৰোলমেণ্ট কৰিব পাৰি আৰু লগতে ষ্টুডেণ্টৰ প্ৰফাইল যদি আপোনালোকৰ এটেণ্ডেঞ্চ লোৱাত অসুবিধা হৈছে তেতিয়াহ'লে কেনেকৈ ৰি এনৰোলমেণ্ট কৰিব লাগিব এই ভিডিঅ'টোত আপোনালোকক জনাম। চ' আপোনালোকে ভিডিঅ'টো চাই যাব। চাওক আপোনালোকে কি কৰিব লাগিব, প্ৰথমতে আপোনালোকে আপোনালোকৰ মোবাইলৰ যি ক্ৰম ব্ৰাউজাৰত শিক্ষা সেতু বুলি আপোনালোকে টাইপ কৰি ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছতে অফিচিয়েল যি পেজটো খোল খাই যাব আৰু শিক্ষা সেতুত আপোনালোকে ক্লিক কৰিব। শিক্ষা সেতু বুলি ক্লিক কৰাৰ পিছতে আপোনালোকৰ যি লগ ইন পেজটো খোল খাই যাব। আপোনালোকৰ এই লগ ইন পেজত আপোনালোকৰ যি ইউজাৰ আইডি আৰু পাছৱৰ্ড দি আপোনালোকে লগ ইন হৈ লওক। আপোনালোকৰ স্কুলৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড দি লগতে এটা কেপচাৰ আছে, কেপচাৰটো ফিল আপ কৰি আপোনালোকে লগ ইনত পেজ কৰিব। চাওক লগ ইনত পেজ কৰাৰ লগে লগে আপোনালোকৰ যি বিদ্যালয়ৰ ডেচবৰ্ডটো খোল খাই যাব। আপোনালোকে ডেচবৰ্ডত আপোনালোকে দেখিবলৈ পাইছে এই বাওঁফালে এটা তিনিডাল লাইন আছে, সেই তিনিডাল লাইনত আপোনালোকে ক্লিক কৰিব। যি স্কুলৰ প্ৰফাইল যি আপোনালোকে খোল কৰাৰ পিছতে সেই তিনিডাল লাইনত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছতে আপোনালোকে দেখিলে পাব টিচাৰ এণ্ড ষ্টাফ আছে, আপোনাৰ টিচাৰ এণ্ড ষ্টাফত ক্লিক কৰিব। টিচাৰ এণ্ড ষ্টাফত ক্লিক কৰাৰ পিছতে আপোনালোকে দেখিলে পাইছে টিচাৰ এণ্ড ষ্টাফ লিচেনিং, ইয়াত ক্লিক কৰিব। টিচাৰ এণ্ড ষ্টাফ লিচেনিঙত ক্লিক কৰাৰ পিছতে আপোনালোকে দেখিলে পাইছে তিনিজন শিক্ষকৰ নামটো আপোনালোকে বিদ্যালয়খনত আহি আছে। তিনিজন শিক্ষকৰ ভিতৰত এজন শিক্ষকৰ যি এটেণ্ডেঞ্চ লোৱাত অসুবিধা হৈ আছে আৰু তেওঁৰ প্ৰফাইলটো ৰি এনৰোলমেণ্ট কৰিব লাগিব। আৰু ৰি এনৰোলমেণ্ট কেনেকৈ কৰিব আপোনালোকে দেখুৱাই আছোঁ মই। চাওক আপোনালোকে ৰাইট চাইডে কিছু যাব লাগিব। ইয়াত দেখিবলৈ পাইছে আপোনালোকে ছিলেক্ট একশ্যন বুলি এটা অপশ্যন আছে, এই ছিলেক্ট একশ্যনত আপোনালোকে ক্লিক কৰিব। ছিলেক্ট একশ্যনত ক্লিক কৰাৰ পিছতে ৰিকুৱেষ্ট ফৰ ৰি এনৰোলমেণ্ট আপোনালোকে দেখিলে পাইছে তলত এটা বক্স দেখিবলৈ পাইছে। ইয়াত কেইবাটাও অপশ্যন আছে, ভিউ, এডিট, ট্ৰান্সফাৰ আৰু আপডেট ষ্টেটাছ। আপোনালোকে কি কৰিব লাগিব, ৰিকুৱেষ্ট ফৰ ৰি এনৰোলমেণ্ট ইয়াত ক্লিক কৰি দিব। ৰিকুৱেষ্ট ফৰ ৰি এনৰোলমেণ্টত ক্লিক কৰাৰ পিছতে আপোনালোকে ৰিজন লিখিব লাগিব কি কাৰণে আপোনালোকে ৰি এনৰোলমেণ্ট কৰিব বিচাৰিছে। ছাপোজ মোৰ এটেণ্ডেঞ্চ লোৱাত অসুবিধা হৈছে, আপোনালোকে ইয়াত ডিছক্ৰিপশ্যন এটা লিখি দিব লাগিব যে আই ডিণ্ট টেক I cannot take my attendance. I cannot take my attendance in this Siksha Setu Axom app. এনেকৈ আপোনালোকৰ ডেছক্ৰিপশ্যনলৈ লিখাৰ পিছতে আপোনালোকে ছাবমিটত ক্লিক কৰি দিব লাগিব। আৰু ছাবমিটত ক্লিক কৰাৰ পিছতে আপোনালোকৰ যি ৰিকুৱেষ্টটো, এই ৰিকুৱেষ্টটো আচলতে CRCCL লেভেল নতুবা ব্লক লেভেলত এপ্ৰুভ কৰিব লাগিব। আপোনালোকে কি কৰিব লাগিব, যেতিয়া আপোনালোকৰ ৰি এনৰোলমেণ্ট ৰিকুৱেষ্টটো আপোনালোকে ছাবমিট কৰি দিব, ছাবমিট কৰাৰ পিছতে এই যি ৰি এনৰোলমেণ্টৰ কাৰণে আপোনালোকে এপ্ৰুভেলটো আপোনালোকৰ যি ক্লাষ্টাৰ লেভেল CRCC থাকে নতুবা ব্লক লেভেল MIS থাকে তেওঁলোকে আপোনাক এপ্ৰুভ কৰি দিব। এপ্ৰুভ কৰি দিয়াৰ পিছতে আপোনালোকে পুনৰবাৰ ৰি এনৰোলমেণ্ট কৰিব লাগিব। মই ইয়াত ছাবমিটত ক্লিক কৰি দিছোঁ, ছাবমিটত ক্লিক কৰাৰ পিছতে কি দেখুৱাই আপোনালোকে চাই থাকিব। আৰু দেখিবলৈ পাইছে ছাবমিট ক্লিক কৰি দিলোঁ, ছাবমিটত ক্লিক কৰাৰ পিছতে ছাকচেছফুল হৈ গ'ল। দেখিবলৈ পাইছে ইয়াত এই ছাৰজনে ইয়াত যি ফটো ষ্টাফ ইমেজটো ভিউ নাইকিয়া হৈ গ'ল, ডেট মিনছ আপুনি এতিয়া নতুনকৈ ৰি এনৰোলমেণ্ট কৰিব লাগিব। এপ্ৰুভেল হোৱাৰ পিছতে আপোনালোকে পুনৰ ৰি এনৰোলমেণ্ট কৰিব লাগিব। ৰি এনৰোলমেণ্ট কেনেকৈ আপোনালোকে জানেই, চকু টিপিয়াই টিপিয়াই আপোনালোকৰ এনৰোলমেণ্টটো পুনৰবাৰ ল'ব লাগিব। লোৱাৰ পিছতে আপোনালোকৰ এটেণ্ডেঞ্চবিলাক দিয়াত কোনো ধৰণৰ সমস্যা নহয়, আপোনালোকে এইখিনি কামখিনি কৰি ল'ব। ইয়াৰ পিছতে আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় এটেণ্ডেঞ্চ লোৱাত। ছাৰ বাইদেউসকল, আজি মই আপোনালোকক জনালোঁ শিক্ষা সেতু এপত শিক্ষকৰ প্ৰফাইল কেনেকৈ ৰি এনৰোলমেণ্ট কৰিব পাৰি। আশা কৰিছোঁ এই ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিব। ভিডিঅ'ত ইমানখিনি আছিলে, ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ। লগতে যিসকল ছাৰ বাইদেউয়ে মোৰ চেনেল নতুনকৈ চাই আছে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।